Namaskar. আজি আন এটি নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি আমি ৰাজনীতি বিজ্ঞানৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছো। এক নম্বৰ প্ৰশ্ন, ভাৰতীয় সংবিধানে সমৱৰ্তী সূচীত কেইটা বিষয় ৰাখিছে? ইয়াৰে উত্তৰটো হৈছে 47টা। দুই নম্বৰ প্ৰশ্ন, ভাৰতীয় সাম্যবাদী দলৰ কেতিয়া জন্ম হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1926 চনত। তিনি নম্বৰ প্ৰশ্ন, ভাৰতৰ মুখ্য কাৰ্যপালিকা কোন? ভাৰতৰ মুখ্য কাৰ্যপালিকা হৈছে ৰাষ্ট্ৰপতি। চাৰি নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰধানমন্ত্ৰীক কোনে নিযুক্তি দিয়ে? ভাৰতৰ প্ৰধানমন্ত্ৰীক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে। পাঁচ নম্বৰ প্ৰশ্ন, মহাত্মা গান্ধীৰ নেতৃত্বত আইন অমান্য আন্দোলন কেতিয়া আৰম্ভ হৈছিল? মহাত্মা গান্ধীৰ নেতৃত্বত আইন অমান্য আন্দোলন 1930 চনত আৰম্ভ হৈছিল। 1905 চনৰ ভাৰত বুৰঞ্জীৰ ঐতিহাসিক ঘটনাটো কি? 1905 চনৰ ভাৰত বুৰঞ্জীৰ ঐতিহাসিক ঘটনাটো হৈছে বংগভংগ আন্দোলন। সাত নম্বৰ প্ৰশ্ন, গান্ধীজীয়ে দাণ্ডী যাত্ৰাত মুঠ কিমান কিলোমিটাৰ খোজকাঢ়ি গৈ লোন আইন ভংগ কৰিছিল? ইয়াৰে উত্তৰটো হৈছে 240 কিলোমিটাৰ। আঠ নম্বৰ প্ৰশ্ন, ভাৰতীয় সংসদত দলত্যাগ বিৰোধী আইন কিমান চনত গ্ৰহণ কৰা হয়? ইয়াৰে উত্তৰটো হৈছে 1985 চনত। ন নম্বৰ প্ৰশ্ন, ভাৰত ত্যাগ প্ৰস্তাৱ কেতিয়া গ্ৰহণ কৰা হয়? ইয়াৰে উত্তৰটো হৈছে 1942 চনৰ 8 আগষ্ট তাৰিখে ভাৰত ত্যাগ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল। দহ নম্বৰ প্ৰশ্ন, দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1939 চনত দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিল আৰু 1945 চনত দ্বিতীয় বিশ্বযুদ্ধ শেষ হৈছিল। এঘাৰ নম্বৰ প্ৰশ্ন, ৰাজ্যপালক কোনে নিযুক্তি দিয়ে? ইয়াৰে উত্তৰটো হৈছে ৰাষ্ট্ৰপতিয়ে। বাৰ নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰকৃত কাৰ্যপালিকাৰ ক্ষমতা কোনে ভোগ কৰে? ইয়াৰে উত্তৰটো হৈছে প্ৰধানমন্ত্ৰীয়ে। তেৰ নম্বৰ প্ৰশ্ন, লীগ অফ নেশ্যনছ কিমান চনত গঠন হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1920 চনত। চৈধ্য নম্বৰ প্ৰশ্ন, UAU-ৰ সম্পূৰ্ণ অৰ্থ কি? ইয়াৰে উত্তৰটো হৈছে অৰ্গেনাইজেশ্যন অফ আফ্ৰিকান ইউনিটি। পোন্ধৰ নম্বৰ প্ৰশ্ন, আন্তৰ্জাতিক মানৱ অধিকাৰ দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰে উত্তৰটো হৈছে 10 ডিচেম্বৰ তাৰিখে। ষোল্ল নম্বৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰসমূহ কোনটো অধ্যায়ত অন্তৰ্ভুক্ত কৰা হৈছে? ইয়াৰে উত্তৰটো হৈছে 3য় অধ্যায়ত। সোতৰ নম্বৰ প্ৰশ্ন, চিপাহী বিদ্ৰোহ কিমান চনত হৈছিল? চিপাহী বিদ্ৰোহ 1857 চনত হৈছিল। ওঠৰ নম্বৰ প্ৰশ্ন, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল? ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি আছিল এলাম অক্টোফিয়ান হিউম। ঊনৈছ নম্বৰ প্ৰশ্ন, চাইমন কমিছন কিমান চনত নিযুক্তি দিয়া হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1927 চনত। বিছ নম্বৰ প্ৰশ্ন, ভাৰতৰ সংবিধান সভাৰ সভাপতি কোন আছিল? ইয়াৰে উত্তৰটো হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ধন্যবাদ।